वेलकम माय यूट्यूब चैनल आरजी आसाम ब्लॉग लोई अपन लोग हकलों के स्वागतम जनाइसु ऐतिहासिक क्षण लोई अपेक्षा माथु समग्र भारत बाकी कथा खाकि अकलु जनाइसु आ तने हले भिडीओटु माजो लोई आहकसु आजि समग्र भारत बाकी बारे एटा गौरवान्वित दिन बा एटा भाल दिन बुली को पारि एई कारणे कइसु আজি চন্দ্ৰযান তিনিয়ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব চন্দ্ৰযান তিনিয়ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব 23 আগষ্ট বুধবাৰ অৰ্থাৎ আজি সন্ধিয়া 6:04 আপোনালোকে যদি চন্দ্ৰযান তিনি পোনপটীয়া সম্প্ৰচাৰ চাব খুজিছে তেনেহ'লে ইছু ৱেবছাইট বা ফেচবুক বা ইউটিউবত তেখেতসকলে চন্দ্ৰযান তিনি লেণ্ডিঙৰ পোনপটীয়া সম্প্ৰচাৰ কাৰণ কৰিব আপোনালোকে আপোনালোকে ইছুৰ ফেচবুক পেজ ৱেবছাইট আৰু ইউটিউবত গৈ কিদৰে অৱতৰণ কৰিব পোনপটীয়া সম্প্ৰচাৰণ কৰি দেখাব আপোনালোকে পোনপটীয়া চন্দ্ৰযান তিনিৰ যি শুভক্ষণ আপোনালোকে উপভোগ কৰিব পাৰিব আমাৰ ফালৰ পৰাও অশেষ ধন্যবাদ থাকিল সকলোকে যাতে চন্দ্ৰযান তিনিয়ে অৱতৰণ কৰিব।